everyone, welcome back to my YouTube channel. নমস্কাৰ মোৰ চেনেলৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ ভালে আছে নে? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু এতিয়া একদম পুৰা ৰাতিপুৱা মৰ্নিং ওলাই লৈছোঁ। ভাত পানী খালোঁ বাৰু, খাই মেলি ওলাই আমি গৈ আছোঁ দিচাংমুখলৈ। আৰু দিচাংমুখ আজিৰ পৰা মানে ফেষ্টিভেল হৈ আছে, দিচাং ফেষ্টিভেল। তো আজি বতৰটো পিছে বহুত বেয়া, কেনেকুৱানো কি পাতিছে চাই আহোঁগৈ। ৰাতিপুৱা মানে এতিয়া বাৰু 9-10টামান বাজিলে, তো হ'লেও মানে ৰ'দ চ'দ নাই, বতৰটো বহুত বেয়া হৈছোঁ। আৰু আমিও যাওঁ, মিষ্টাৰো আছে, আৰু আপোনালোককো লগতে লৈ যাওঁ। তেন্তে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক, স্কিপ নকৰাকৈ। ঠিক আছে, গৈ থাকোঁ ব'লক। মিষ্টাৰ ওলাইছে, মৃদু দাদা ক'ত যোৱা? কি আছে আজি? মই এনেই সুধি দিছোঁ আৰু দিচাং ফেষ্টিভেল আমি যাওঁ। আৰু আজি ৰাতি যোৱা হ'ব নাই? আজি মানে ৰাতি যোৱা হয় নে ঠিক নাই। আজি বতৰটো বহুত বেয়া, তাকে এতিয়া দিনতে সেইকাৰণে গৈ আহোঁ, আৰু ৰাতি যোৱা হয় নে নহয় নাজানো। আৰু ৰাতি মানে ভালকৈ দেখাবও নোৱাৰোঁ ন, সেইকাৰণে আপোনালোকক একদম দিনতে দেখাম। কেনেকুৱানো কি পাতিছে চাই আহোঁগৈ আৰু। ঠিক আছে, ব'লক গৈ থাকোঁ। পালোহি এতিয়া গুমচেং, আৰু গুমচেঙত ৰৈছোঁ। এতিয়া গুমচেঙৰ পৰা যাব পৃথু, আমাৰ লগত যাব। পৃথু হাই কৰি দিয়ে। পৃথুৰাজ ওলাইছে। আজি ফাৰ্ষ্ট আহিছোঁ দেই মই দিচাংমুখলৈ। ইমান বছৰ মানে 1 বছৰ হৈ গ'ল বিয়া হোৱা, এতিয়ালৈকে মানে মোক ফুৰাবলৈ নিনিয়ে। হে 1 বছৰ হৈ গ'ল মোক ফুৰাবলৈ আনিব পাৰা। আজি ইয়াৰ ফ'ৰ্চত আহিলোঁ দেই। ইয়াৰ ফ'ৰ্চত আহিবলৈ পাইছোঁ দিচাংমুখত। ফাইনেলি আমি পালোহি দিচাংমুখ। এইফালে ইমান ঠাণ্ডা, ইয়াত পুৰা ষ্টল লৈ লৈছোঁ। কৰিছোঁ। এইফালে পুৰা ছাতি তাতি লগাই আছে। পুৰা ঠাণ্ডা ইয়াত বহি লৈছোঁ। ঠাণ্ডা লাগিছে নে? চব কপি আছে মানুহখন। পুৰা স্মক পৰ্ক বনি আছে। এইটো থুপ্পা আমাৰ পিঠুৱে লৈ আহিছে দেই। টেষ্টি থুপ্পা। ঠাণ্ডা হৈ যাব এতিয়া। এইটো কি আনিছা? এইটো চাইমত বাকী আছে। এইটো মিচিংসকলৰ ট্ৰেডিচনেল ড্ৰিংকছ চাইমত। আমি ইয়াতে পৰ্ক চৰ্ক খালোঁ। এতিয়া য'ত মানে ইভেণ্ট হৈছে ফেষ্টিভেল, তালৈ গৈ থাকোঁ ব'লক। ফেষ্টিভেলত এইখন ইমান ধুনীয়াকৈ পাৰ্কখন বনাই দিছে, চাওকচোন এইখন। আমি ভিতৰলৈ গৈ আছোঁ বাৰু। ভিতৰত মানে ধুনীয়াকৈ আপোনালোকক দেখুৱাম। একদম মানে নৈৰ মাজতে ধুনীয়াকৈ বনাই দিছে পাৰ্কখন, ফটো চটো মাৰিবলৈ। ভিতৰলৈ আমি গৈ আছোঁ বাৰু, আপোনালোকক দেখুৱাম মই ভালকৈ ভিডিঅ' কৰি।
দেই নাই দিয়া আমি সোমাই আহিলো এতিয়া পাৰ্কত কেনেকুৱা ঠাণ্ডা পুৰা ঠাণ্ডা মানে ইমানেই ঠাণ্ডা পৰিছে মানে একদম পুৰা চল তল লগাই লৈছোঁ আৰু বহুত ঠাণ্ডা মানে ইয়াত মানে ইমানে বতাহ মাৰিছে ন আৰু ইমান ঠাণ্ডাখনত মানুহখন একদম লেপ চেপ লৈ শুই আছে আৰু আমি ফুৰিব আহিছোঁ ফেষ্টিভেল হয়নে অঁ ফটো চেশ্যন মানে ধুনীয়া তাৰপিছত ক্ৰক'ডাইলটো বনাই আছে সেইডোখৰত বনাই আছে ব'লা এইটো ডেক'ৰেশ্যন কৰি আছে ক্ৰক'ডাইল অন প্ৰচেছ চলি আছে ইফালে কি কৰিব কি কৰিব হা চিমেণ্ট এনেকৈ মানে কি চিমেণ্ট মাৰিব নেকি ক'লে দাদা আপোনাৰ ঘৰ ইয়াতে নেকি অঁ জাজি ধুনীয়া লাগিছে এনেকৈ বনাব নেকি কালাৰ চালাৰ নকৰে চিমেণ্ট অঁ চিমেণ্ট দিব কালাৰ কৰি দিয়া ভাল লাগিলে অঁ বালি নৰে নহয় আৰু এতিয়া বৰষুণ দিলে চেচ হৈ যাব নহয় সেইবোৰ ইয়াত গোৱা ফিল লওঁ হয়নে গোৱা ফিল লওঁ ফটো চটো মাৰি লওঁ ইয়াত গোৱা ফিল লৈছোঁ দেই বালিৰ মাজত অঁ মকটেলডাল লাগিছিলে ধুনীয়াকৈ একদম ছাতিৰ তলত গোৱা ফিল লৈছে দেই আমাৰ মিষ্টাৰ মৃদুপৱন বৰুৱাই বাগা বিচত আছে ৰ'বা ফটো এয়া বাটাৰফ্লাই পখিলা পখিলা এইবাৰ পখিলাৰ ওচৰত ফটো মাৰোঁ দেই ইজনী ধুনীয়া ধুনীয়া পখিলা আছে ইয়াত ফটো চটো মাৰিবহি পাৰিব চেলফি পইণ্ট এজনী ধুনীয়া পখিলা এজনী নীলা পখিলা আই লাভ দিচাঙত মাৰোঁ আহা আকৌ অঁ এই মানে বতাহটোৱে বৰবাদ কৰি দিছে চুলি তুলি উৰুৱাই দিছে এইটো আই লাভ দিচাং এইটো চেলফি পইণ্ট ঐ এইটো কি বুলি কয় এইটো কি বস্তু হা ঢেঁকীজাল এইখন ঢেঁকীজাল সুধি লৈছোঁ দেই মই নামটো নাজানো ঢেঁকীজাল মানে এইখনো কিবা ডেক'ৰেশ্যন হৈ গৈছে ন দেখিবলৈ ন এতিয়া ডেক'ৰেশ্যনৰ নিচিনা কামত আহি গৈছে অঁ ৰাতি যে লাইটনিং কৰিলে ধুনীয়া লাগিব ন এইফালে নামিম এতিয়া কোনটো চাইডে জালত লাইট দি থৈছে নি দিম দিচাঙত তোমাৰে বেজাৰত আশাবোৰ সপি দিম এইখন হৈছে দিচাং নৈ অঁ হয়নে দিচাঙত দিচাং ফেষ্টিভেল মই বেকগ্ৰাউণ্ড মিউজিক নিদিলে হ'ব ধুনীয়া গাই দিয়ে হয়নে ফটো মাৰিছোঁ দেই
গিটাৰখন উলিয়াই লোৱা বজাই লোৱা ইয়াত ফটো মাৰি লওঁ আৰু দিলটোত দিল দিৱানী ফটো চটো মাৰি হৈ গ'ল এতিয়া আমি ইটো পাৰে গৈছোঁ নৈখনৰ এইটো পাৰে আছিলোঁ দেই একদম এতিয়া ইটো পাৰে গৈছোঁ আৰু বৰ্তমান আমি দিচাঙৰ ওপৰত আছোঁ এইখন দলং আমাৰ লগত আহাজন একদম আগতে আহি ইয়াত বহি আছেহি ফটো চটো মৰা ধান্দা নাই ইয়াত আহি ইয়াত এজন মিলিদা দেই হাই কৈ দিয়ক অঁ এইফালে মানে কৈ দিয়া ভালকৈ কোৱা ডিছকাউণ্ট দিব দেই মিলিদা 100 টকা 100 টকা 1% যোন যোন আহে ডিছকাউণ্ট দিব আহি যাব দেই দিচাং ফেষ্টিভেল এতিয়া পূৰা একদম ফেষ্টিভেলত পালোহি এতিয়া আমি সোমাব লৈছোঁ ফেষ্টিভেলত কি হ'ল এই দুটা মোৰ গাৰ্ড দেই মোৰ গাৰ্ডকেইটা আগত যা আগত গাৰ্ডকেইটা ঠাণ্ডা ঠাণ্ডা বতাহ ঠাণ্ডা একদম এনেকুৱা বতাহ মাৰিছে নহয় একদম বহুত ঠাণ্ডা একদম আইচলেণ্ডত থকা নিচিনা লাগিছে ফুড কৰ্ণাৰ আমি খোৱা জেগালৈ আহোঁ বেছিকৈ খোৱা মেইন খানা মেইন একদম এইটো কি আৰে পাপড়ি চাট এইটো পোলাও চিকেন বিৰিয়ানী চিকেন চাওমিন এইটো এইটো পাও ভাজি এইটো বিৰিয়ানী এইটো ড্ৰাই ফ্ৰাই চিকেন ড্ৰাই ফ্ৰাই পাও ভাজি ভেল পৰি এইফালে পুৰা বনাই আছে গুৱাহাটীৰ পৰা আপোনালোকে আহিব দেই ইয়ালৈ বাবা দা বুলি কওঁ ন হাই কৰি দিয়া এবছৰে হ'ল লাইট এৰেঞ্জ কৰিছে দেই দাদাজনে
এতিয়া এটা কেম্প চাইটলৈ আহিছোঁ আপোনালোকক দেখুৱাইছোঁ ৰ'ব মালিকক দেখাবলৈ বাথৰুমতে সোমাই আছে মালিকটো এইফালে টুনি হাই মই ব্লগিং কৰি আছোঁ হাই কৈ দিয়া এইটো এই টুনি ভাগৰ হৈছে এইটো 10 চাইট মজা মজা কোন কোন আহিব পাৰিব কোন কোন নোৱাৰে সব কৈ দে লাজ নকৰিবি এফালে মোৰ তেনেকৈ এক্সপেৰিয়েন্স নাই ক'বলৈ কোনে ক'ব পাৰিব বাবু ইয়াৰ মই কথা দি এক্সুৱেলি পাৰ্টনাৰশ্বিপ এই দুজন অনাৰ হয় কেম্প চাইটটো না দিচাং ইক' কেম্প আপোনালোকে আহিব দেই দিচাং ইক' কেম্প এইটো কেম্প চাইটত থাকিব পাৰিব ধুনীয়াকৈ প্ৰাইচবিলাক কেনেকৈ কি আহিব দিচাং ইক' কেম্প এতিয়া আমাৰ আজি পৱনদ্বীপ আহিব আৰু আমাৰ ইয়াত এটা টেণ্টত 1200 টকাকৈ ধৰিছোঁ আৰু ইয়াতে আপোনালোকে এইফালে আমাৰ কিটচেন আছে কাইডকাই তাতে আপোনালোকে খোৱা বোৱা 2% আছে 2% এটা টেণ্টত 2% আৰু এইফালে লেট্ৰিন বাথৰুমো আছে 24/7 পানী পাব আৰু কাৰেণ্টৰ ব্যৱস্থাও আছে মোবাইল চাৰ্জিঙৰ কাৰণে ধুনীয়াকৈ চাৰ্জিং পইণ্ট আছে বনফায়াৰো আছে এইটো বনফায়াৰ জেমিং হ'ব ধুনীয়াকৈ মজা লাগিব ঠিক আছে থেংক ইউ আপোনালোকক দেখুৱালোঁ এতিয়া আমি দিচাং ইক' কেম্পৰ পৰা ওলাইছোঁ আপোনালোকক দেখুৱালোঁ কেম্প চাইটটো ধুনীয়াকৈ চব এৰেঞ্জমেণ্ট কৰি দিছে আহিব আপোনালোকে ইয়াত ধুনীয়াকৈ থাকি মেলি মানে দূৰৰখিনি কথা কৈছোঁ মই শিৱসাগৰত থকাখিনিতো ওচৰে ধুনীয়াকৈ আহিব পাৰিব দিচাংমুখলৈ আৰু দূৰৰ যোনবিলাক আহিব ইয়ালৈ তেতিয়া মানে ইয়াত ধুনীয়াকৈ কেম্পত থাকিব পাৰিব তেতিয়া আহিব ভাল লাগিব ইয়াত দিচাংমুখত দিচাং ফেষ্টিভেলত চাব আৰু ৰাতিটো বেছি ভাল লাগে এতিয়া দিনত বাৰু একো ইভেণ্ট ষ্টাৰ্টিং হোৱা নাই এইবিলাক কিবা কিবি মানে যা যোগাৰ এইবিলাক চলি আছে আৰু তেন্তে আৰু কি দেখাব পাৰোঁ নাজানো আৰু আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক ধুনীয়া জেগা কি মজা লাগিছে এইবিলাক কেলে দিয়ে এইবিলাক ৱায়াৰবিলাক কৈ দিয়াচোন এইবিলাক হাতীৰ কাৰণে বনৰীয়া হাতী মানে এইফালে এণ্ট্ৰি মাৰে যে সেইকাৰণে মানে এইবিলাক কাৰেণ্টৰ এইবিলাক কিবা লগাই দিছে আৰু কি বুলি কয় নাজানো আৰু আপোনালোকক ধুনীয়াকৈ মই এটা ভিউ দেখাম দেই ৱাও কি মজা লাগিছে একদম মানে নহা জেগালৈ আহিছোঁ দেই ইমান ধুনীয়া লাগিছে ৱাও ৰ'দটো ওলাইছে বতৰটো বেয়া গৈছিলে ৰ'দটো উলিয়াই দিছে পাই ইমান ধুনীয়াকৈ এইটো কি হয় ইটো চাইড হৈছে ঢকুৱাখানা এখন দিচাং মানে হেৰি লগ খাইছেগৈ হয়নে দুইখন নদী এডোখৰতে লগ খাইছে এইটো হৈছে অফলাঘাট ইমান ধুনীয়া লাগিছে এটা একদম ধুনীয়া জেগালৈ আহিছোঁ পিকনিক স্পট এইফালে পূৰা পিকনিক চলি আছে মই ধুনীয়াকৈ পাই গ'লোঁ দেই একদম পূৰা জুই কিমান ঠাণ্ডা লাগি আছিলে এইবিলাক আমাৰ মেনকা চাই দিয়া আকৌ এইফালে মানস এয়া মানস দেই মানস কি বনাইছা তাত হা কি বনাইছা তাত মাংস নেকি ছাগলী মাংস চাওঁ এটা কৈ দিওঁ মই ৱাও ধুনীয়া ধুনীয়া বনাইছে ছাগলী বনি আছে দেই ব্ৰহ্মপুত্ৰ পাৰত
সালাড কেৰাহীত সালাড বনাইছে অলপ দেৰি পিছত ফ্ৰাই হৈ যাব ফ্ৰাই হৈ যাব অলপ দেৰি পিছত সালাড চিকেন চিকেন নহয় মটন ভাত লৈ লৈছোঁ আৰু এইপিনে সিহঁতি ইয়াত বহিছে এইডোখৰত মই একদম জুইৰ ওচৰতে বহিছিলোঁ ড্ৰেছিং কৰি ল'লোঁ আৰু আকৌ এতিয়া ওলাইছোঁ তালৈ ৰাতি নাযাওঁ বুলি ভাবিছিলোঁ যিহেতু বতৰটো ইমান বেয়া হৈ আছিলে আৰু বৰষুণ দিব বুলি ভাবিছিলোঁ সেইকাৰণে এতিয়া বৰষুণ নাই দিয়া যেতিয়াও যাওঁ দিবও পাৰে ঠিক নাই হ'লেও মানে এতিয়ালৈকেতো দিয়া নাই সেইকাৰণে চাই আহোঁ আৰু ওচৰতে হৈছে যিহেতু আৰু আমি ইমান দূৰ অৰুণাচল ফুৰি আহিছোঁ যেতিয়া ওচৰতে হৈছে যেতিয়া আমি নোযোৱাকৈ থাকিম নি আৰু হয় নাই তো গৈ আহোঁ আৰু ইণ্ডিয়ান আইডলৰ যোনজন পৱনদীপ গৈছিলে উইনাৰ হৈছিলে তো সি আহিব চাই আহোঁগৈ আৰু তেন্তে আপোনালোককো লৈ যাওঁ চাই থাকিব একদম শেষলৈকে দেই ঠিক আছে ব'লক গৈ থাকোঁ আমি আহি আকৌ আজি কেম্পত আছোঁহি কেম্পটো দেখাইছোঁ আজি এইটো ফিল কেনেকুৱা লাগিছে দিচাঙত একদম ঘৰৰ ওচৰতে হয় নাই ইভেণ্টৰ কাৰণে পাছ লৈ লৈছোঁ মানুহক দেখাই দিয়া টুনিয়ে আমাক পাছ দিছে দিয়া আকৌ মোৰ পাছটো পাই গ'লো গোটেইকেইটা একেলগে থৈ দিয়া এতিয়া পৱনদীপক চাবলৈ যাম আৰু আমি এতিয়া কেম্পৰ পৰা ওলাই আহিছোঁ এতিয়া আমি ইভেণ্টলৈ গৈ আছোঁ এডোখৰ খোজকাঢ়ি পৱনদীপ উঠিলে আমাৰ দেৰি হৈ গৈছে জল্দি
খাইছা বিৰিয়ানী লৈ লৈছে পুৰা একদম মই চিকেন ফ্ৰাইড ৰাইচ লৈ লৈছোঁ খাই লৈছোঁ আৰু ইয়াতে বহি घर आजा घर आजा घर आजा नादा परिंदे घर আমি তাৰ পৰা এতিয়া ফাংচনৰ পৰা ওলাই আহিলোঁ ওলাই আহি এতিয়া আকৌ আহিছোঁ কেম্পলৈ তাৰ পৰা একেবাৰে আহি দিলোঁ আৰু এতিয়া নাযাওঁ আৰু ইয়াতে অকণমান দেৰি বহি তাৰপিছত কেম্পত বহি পিনি অকণমান দেৰি ঘৰলৈ যামগৈ আৰু दिल तू जा पड़ी হাই বহুত দিনৰ মূৰত बहुत नमत ए आबा মই লগখিনি চিনাকি কৰি দিছো ৰ এটো শুনো ৰ চিনাকি কৰি দিছো এটো শুনো এটো দীপাংকৰ চিটিয়া ইয়াক দেখাই পা ও এইটো দীপাংকৰ চিটিয়া মই কনচেং বুলি হাই আমি আমাৰ জুই আছো দেই আৰু নাই আৰু বোলে হেল্ল' ফ্ৰেণ্ডছ বহুত ৰাতি হৈ গ'ল এতিয়া বাজিলে একদম পূৰা 2টা আৰু ভিডিঅ'টো তেন্তে ইয়াতে এণ্ড কৰিছোঁ আৰু কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু এয়া ফেষ্টিভেল আজিৰ পৰা ষ্টাৰ্ট হৈছে একদম 29লৈকে আছে আপোনালোকো আহিব তালৈ ভাল লাগিব ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে হয় নাই এইফালে টোপনি আহিছে একদম পূৰা 2টা বাজিলে আৰু ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ ঠিক আছে তেন্তে বাই বাই গুড নাইট